2023 বর্ষৰ মেট্ৰিক আৰু হাই মাদ্ৰাসা পৰীক্ষাৰ্থীৰ বাবে এই মুহূৰ্তৰ এটা বিগ ব্ৰেকিং নিউজ। এটা অত্যন্ত জৰুৰী খবৰ যে মেট্ৰিক আৰু হাই মাদ্ৰাসাৰ পৰীক্ষাৰ বাবে সেবাৰ ফালৰ পৰা এখন জাননী প্ৰকাশ কৰা হৈছে আৰু এই জাননী সেবাই উল্লেখ কৰিছে যে 15 নৱেম্বৰৰ পৰা বিদ্যালয়সমূহে আবেদন কৰিব পাৰিব অনলাইন যোগে প্ৰপত্ৰ অৰ্থাৎ অনলাইন ফৰ্ম ফিল আপ প্ৰক্ৰিয়া। মেট্ৰিক আৰু হাই মাদ্ৰাসা পৰীক্ষাৰ অনলাইন ফৰ্ম ফিল আপ প্ৰক্ৰিয়া 15 নৱেম্বৰৰ পৰা আৰম্ভ হ'ব আৰু 15 ডিচেম্বৰলৈকে এই প্ৰক্ৰিয়া চলি থাকিব। সেবা ৰেজিষ্ট্ৰেশ্যন ডট ইন এই ৱেবছাইট যোগে শিক্ষাৰ্থীসকলে কৰিব পাৰিব আবেদন। এই মুহূৰ্তত এটা বিগ আপডেট, মেট্ৰিক আৰু হাই মাদ্ৰাসা পৰীক্ষাৰ্থী আৰু বিদ্যালয়সমূহৰ বাবে এটা অত্যন্ত জৰুৰী খবৰ যে 15 নৱেম্বৰৰ পৰা আৰম্ভ হ'ব অনলাইন ফৰ্ম ফিল আপ আৰু পৰীক্ষাৰ্থীৰ হবি তালিকা সংশোধনৰ দিনাংক 22 ডিচেম্বৰলৈকে স্থিৰ কৰা হৈছে। অৰ্থাৎ যদি কোনো ফৰ্ম ফিল আপত কোনো ভুল ত্ৰুটি হয় তেনেহ'লে শিক্ষাৰ্থীসকলে 22 ডিচেম্বৰৰ ভিতৰত এইটো সংশোধন কৰিব লাগিব। 2023 চনৰ মেট্ৰিক আৰু হাই মাদ্ৰাসা পৰীক্ষাৰ্থীৰ বাবে সেবাৰ ফালৰ পৰা এখন জাননী প্ৰকাশ কৰা হৈছে আৰু এই জাননীত উল্লেখ কৰা হৈছে যে 15 নৱেম্বৰৰ পৰা আৰম্ভ হ'ব অনলাইন প্ৰপত্ৰ পূৰণ আৰু এই প্ৰক্ৰিয়া চলি থাকিব 15 ডিচেম্বৰলৈকে আৰু সংশোধনৰ দিনাংক ঠিক কৰা হৈছে 22 ডিচেম্বৰলৈকে।